অনুষ্ঠিত হৈছে ভাইব্রেন্ট গুজরাট সামিট। ভারতক বিশ্বমানৰ সম্পদ গঢ়িবলৈ বিনিয়োগকাৰীসকলৰ মাজত এক উৎকৃষ্ট মানদণ্ডৰ এখন দেশ গঢ়ি তোলাৰ বাবে বিগত ২০ বছৰ ধৰি এই বিশেষ সামিটৰ আয়োজন কৰি অহা হৈছে। আৰু এই সামিটত অংশগ্ৰহণ কৰিবলৈ UAEৰ ৰাষ্ট্ৰপতি শ্বেখ সামিদ আহি উপস্থিত হৈছেহি ভাৰতবৰ্ষত আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে এক বিশেষ ৰোড শ্বত অংশগ্ৰহণ কৰে UAEৰ প্ৰেচিডেণ্টগৰাকীয়ে। আৰু এই ৰোড শ্বৰ পূৰ্বে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে UAEৰ প্ৰেচিডেণ্টগৰাকীক আদৰণি জনাই বিমানবন্দৰৰ পৰা আৰু ৩ কিলোমিটাৰ জোৰা এক বিশেষ ৰোড শ্বৰ অংশগ্ৰহণ কৰে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীৰ সৈতে UAE প্ৰেচিডেণ্টগৰাকীয়ে। আৰু আহমেদাবাদত তেওঁলোকৰ এই ৰোড শ্ব চাবলৈ যথেষ্ট লোকৰ সমাগম ঘটা পৰিলক্ষিত হৈছে। আহমেদাবাদৰ পদপথৰ দুয়োকাষে যথেষ্ট আকৰ্ষণীয় কেতবোৰ কাৰুকাৰ্য কৰা হৈছে তেওঁলোকৰ বাবে আৰু পৰম্পৰাগত গীত নৃত্যৰে আদৰণি জনোৱা হৈছে UAEৰ প্ৰেচিডেণ্টগৰাকীক। ভাইব্ৰেণ্ট গুজৰাট সামিটত অংশগ্ৰহণ কৰে দেশৰ লগতে বিদেশৰ বহুতো বিনিয়োগকাৰীয়ে আৰু ৰিলায়েন্স ইণ্ডাষ্ট্ৰীৰ অধ্যক্ষ মুকেশ আম্বানীয়ে অংশগ্ৰহণ কৰি বহুকেইটা গুৰুত্বপূৰ্ণ কথা তেওঁ প্ৰকাশ কৰিছে। তেওঁ উল্লেখ কৰিছে যে ৰিলায়েন্স ইণ্ডাষ্ট্ৰীজ লিমিটেডে বিগত ১০ বছৰত ১২,০০,০০০ টকা বিনিয়োগ কৰিছে। দশম ভাইব্ৰেণ্ট গুজৰাট সন্মিলনত অংশ লৈ নিজকে এগৰাকী গুজৰাটী বুলি গৌৰৱ কৰি ১২,০০০,০০০ টকাৰ এক তৃতীয়াংশৰো অধিক কেৱল গুজৰাটতে বিনিয়োগ কৰা বুলি উল্লেখ কৰিছে মুকেশ আম্বানীয়ে। Each of Reliance's business is striving to fulfill the dreams of my 7 crore fellow Gujaratis. Reliance has invested over $150 billion, that is 12,00,000 crores, in creating world-class assets and capacities across India in the last 10 years. Of this, more than one-third has been invested in Gujarat alone. এই সামিটত অংশগ্ৰহণ কৰি মুকেশ আম্বানী উল্লেখ কৰিছে যে ৰিলায়েন্স কোম্পানী গুজৰাটৰ আছিল, গুজৰাটৰ হৈ থাকিব আৰু চিৰদিন গুজৰাটৰ বাবে কাম কৰি যাব বুলি তেওঁ উল্লেখ কৰিছে এই সামিটত। সন্মিলনত মুকেশ আম্বানীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকো ভূয়সী প্ৰশংসা কৰে। আজি সমগ্ৰ বিশ্বই মোদী হে তো মুমকিন হে শ্লোগান আওৰাই আছে বুলি মন্তব্য কৰিছে মুকেশ আম্বানীয়ে। 2030ৰ ভিতৰত নবীকৰণ শক্তি ক্ষেত্ৰত গুজৰাটক নিজ লক্ষ্যত উপনীত হোৱাত ৰিলায়েন্সে সহযোগ কৰিব। জামনগৰত ৫,০০০ একৰ ভূমিত ধীৰুভাই আম্বানী গ্ৰীণ এনাৰ্জি গিগা কমপ্লেক্সৰ নিৰ্মাণ কাৰ্য আৰম্ভ হৈছে বুলিও উল্লেখ কৰিছে মুকেশ আম্বানীয়ে।